কি হৈছে রাজ্যৰ জৱাহৰ নবোদয় বিদ্যালয়ত ইটোৰ পাছত হিটুকৈ চাঞ্চল্যকৰ ঘটনাই জোকাৰিছে জেএনভি এবাৰ ডিব্ৰুগড় জেএনভিত ভয়ংকৰ ঘটনা ৰেগিংৰ নামত কনিষ্ঠ ছাত্ৰক অমানুষিক অত্যাচাৰ জ্যেষ্ঠ আবাসীৰ অনিৰ্দিষ্ট কাললৈ বহিষ্কাৰ পাঁচ ছাত্ৰ অনুশাসন আৰু নিয়মানুৱৰ্তিতাৰ বাবে পৰিচিত জৱাহৰ নবোদয় বিদ্যালয়ত এতিয়া ইটোৰ পাছত সিটোকৈ লাগিছে কলংকৰ চেকা মাথো কিছুদিনৰ পূৰ্বে ধেমাজি নবোদয় বিদ্যালয়ৰ পাঁচজনকৈ ছাত্ৰ বহিষ্কাৰ হ'বলগীয়া হৈছিল চৌহদৰ বাহিৰলৈ মদ কিনিবলৈ গৈ এবাৰ মাৰপিটৰ ঘটনাৰে চৰ্চালৈ আহিছে মৰাণৰ ডুমৰ দলঙত অৱস্থিত জৱাহৰ নবোদয় বিদ্যালয় দ্বাদশ শ্ৰেণীৰ এই পাঁচজন ছাত্ৰই মঙলবাৰে নিশা দলবদ্ধভাৱে আক্ৰমণ কৰিলে বিদ্যালয়খনৰে নৱম শ্ৰেণীৰ ছাত্ৰ অৰ্ণৱ দাসক ভৰি দুটাৰে দুপাছো আৰু মুখত তাৰপিছত আৰু বাওঁহাত লাঠিৰে নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ছাত্ৰজন বিদ্যালয়ৰ শিক্ষকৰ জৰিয়তে ঘটনাৰ বিষয়ে অৱগত হোৱাত নিশাই বিদ্যালয়খনত উপস্থিত হয় ছাত্ৰজনৰ অভিভাৱক বুলি চাৰে পাঁচমান বজাত মোলৈ ফোন যায় ফোনত কয় যে পাপা মোক মাৰিছে ল'ৰাটো ভৰিয়ে হাতে আৰু মাথাই গোটেই ফুলি অৱস্থা নাই আঘাতপ্ৰাপ্ত ছাত্ৰজনক নিশাই ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত আনহাতে আহত ছাত্ৰজনৰ অভিযোগৰ ভিত্তিত ঘটনাৰ সৈতে জড়িত পাঁচ ছাত্ৰক অনিৰ্দিষ্ট কাললৈ বহিষ্কাৰ কৰে বিদ্যালয় কৰ্তৃপক্ষই उनको भी कॉल किया गया और नर्स मैडम को बुला करके उनका प्राइमरी जो जरूरत था उसको करवाया गया और ट्वेल्थ वाले बच्चों से बातचीत भी चल रही थी जो भी घटनाएं हुई हैं जहां पर भी जानकारी मिली है उसमें सम्यक और उचित कार्यवाही की गई है कहीं से भी कोई ढिलाई नहीं की गई है और आगे भी हम लोग निर्णय उसमें मोरानर पर पूर्णानंद खुईकर रिपोर्ट एनडी 24 আপুনি চাই আছে এন ডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।